উদ্যোগত আৰু স্বেচ্ছাসেৱী সংগঠন কৃষ্টিৰ কঠীয়া আৰু অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকৰ সহযোগত আমাৰ বিয়ানাম আৰু আইনামৰ যি কৰ্মশালা অনুষ্ঠিত হৈছিল তাৰ আজি সামৰণি অনুষ্ঠান। কৃষ্টি কঠীয়াৰ পৰিয়ালৰ তৰফৰ পৰা মই উপাসা বৰাই আপোনালোক সকলোকে আদৰিছোঁ। যিবোৰ গীত মাতেৰে আমাৰ অসমীয়া লোক সংস্কৃতি সমৃদ্ধ হৈছে সেই গীত মাতসমূহৰ অন্যতম হৈছে বিয়ানাম আৰু আইনাম। এই বিয়ানাম আৰু আইনামসমূহ শুদ্ধ ৰূপত সংৰক্ষণ আৰু পৰিৱেশনৰ উদ্দেশ্যৰে আমি এই কাৰ্যসূচী হাতত লৈছিলোঁ। অতি কম সময়ত মাত্ৰ ছটা দিনত আমাৰ প্ৰশিক্ষাৰ্থীসকলে শিকি বুজি আপোনালোকৰ আগত পৰিৱেশন কৰিবলৈ সাজু হৈছে। আমি আমন্ত্ৰণ কৰি আনিছোঁ সুগায়িকা যোৰহাট বি এড কলেজৰ সংগীত শিক্ষয়িত্ৰী মুনীৰ বৰুৱা মেমৰিয়েল মিউজিক কলেজৰ অধ্যক্ষা ডিব্ৰুগড় অনাতাঁৰ কেন্দ্ৰৰ স্বীকৃতিপ্ৰাপ্ত সংগীত শিল্পী শ্ৰীমতী গৌৰৱ ফুকন বাইদেউ বাইদেউক মই মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ। মই মঞ্চলৈ আমন্ত্ৰণ জনাইছো যোৰহাট জিলা সাহিত্য সভাৰ প্ৰাক্তন সভানেত্ৰী ৰাষ্ট্ৰীয় স্বীকৃতিপ্ৰাপ্ত কৃতি শিক্ষয়িত্ৰী বঁটাপ্ৰাপ্ত নিৰদা গগৈ পৰা বাইদেউ। আমাৰ এই ছদিনীয়া কৰ্মশালাৰ সমল ব্যক্তি যি বাইদেউৰ তত্বাৱধানত আমাৰ এই কৰ্মশালাটো সম্ভৱ হৈ উঠিলে জুনুমা মন্ত বাইদেউক মই মঞ্চলৈ মাতিছোঁ। আমাৰ মাজত উপস্থিত আছে আমাৰ কৃষ্টি কঠীয়াৰ উপদেষ্টা স্মৃতিৰেখা বাইদেউ, বাইদেউক মই মঞ্চলৈ মাতিছোঁ। মই মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ কৃষ্টি কঠীয়াৰ মুখ্য কাৰ্যবাহী বিষয়া বিস্মিতা দত্ত। শিৱানী বৰুৱা বাইদেউ এখন ফুলাম গামোচাৰে সম্বৰ্ধনা জনাবৰ বাবে আমাৰ কৃষ্টি কঠীয়াৰ সদস্যা নিকু বৰুৱাক অনুৰোধ জনালো। আৰু এখন ফুলাম গামোচাৰে নিৰতা গগৈ বৰা বাইদেউ সম্বৰ্ধনা জনাবৰ বাবে মই কৰ্মীয়াবাক অনুৰোধ জনালোঁ। আগবাঢ়িছোঁ পৰৱৰ্তী অনুষ্ঠানলৈ। আমাৰ এইভাগ নিয়মৰে চাকি হয় তথাপিও বন্তি প্ৰজ্বলনেৰে মই জুনুমহন্ত বাইদেউ চাকি গছ জ্বলাই আমাৰ অনুষ্ঠানৰ শুভাৰম্ভ কৰিবলৈ অনুৰোধ জনালোঁ।
আগবাঢ়িছো পৰৱৰ্তী অনুষ্ঠানলৈ। মই প্ৰথমতে আমাৰ বিশিষ্ট অতিথিৰূপে থকা নিৰণা গগৈ বৰা বাইদেউক দুআষাৰ ক'বৰ বাবে মই অনুৰোধ জনাইছোঁ। নমস্কাৰ। আজি ই জেড চি চি উদ্যোগত আৰু অসম চৰকাৰৰ সাংস্কৃতিক সংস্থা মন্ত্ৰালয় আৰু চি চি পৰীক্ষাৰ দিৱস অনুষ্ঠিত হোৱা চাৰিদিনীয়া কৰ্মশালাৰ খণ্ডত আজি যি সামৰণি অনুষ্ঠান অনুষ্ঠিত হৈছে, মই উদ্যোক্তাসকললৈ প্ৰথমতে মই নমস্কাৰ জনাইছোঁ। গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰুদেৱ মহেশ্বৰ, গুৰু সাক্ষাৎ পৰম ব্ৰহ্ম, তস্মৈ শ্ৰী গুৰুবে নমঃ। মই আপোনাৰ সকলোলৈকে নমস্কাৰ জ্ঞাপন কৰিছোঁ। আজি সঁচাকৈ হঠাতে উপস্থিত হ'লোঁ যদিও ভাল লাগিছে, এইবাবে যে আমাৰ আপুৰুগীয়া এটা সম্পদ আইনাম বিয়ানাম ইতিমধ্যে নাইকিয়াই হৈ গৈছে, তাৰ যে এটা কৰ্মশালা হৈছে সেই কথাটো জানি মোৰ বহুত ভাল লাগিলে। আৰু সেইকাৰণে মই ইয়াত আচলতেও মোক আমাৰ মামনি বাইদেউক যেতিয়া ক'লে যে এটা এনেকুৱা কৰ্মশালা হৈছে, মোৰ সেইকাৰণে ভাল লাগিলে। মই আহি মোক এই দায়িত্বটো হঠাতে দিয়াৰ কাৰণে অভিজ্ঞতাসকলক মই ধন্যবাদ আৰু কৃতজ্ঞতাও জ্ঞাপন কৰিছোঁ। এনেকুৱা অনুষ্ঠান আচলতে হ'ব লাগে। আমাৰ যি আপুৰুগীয়া অনুষ্ঠান এতিয়া, এটা সময়ত বিয়ানাম নহ'লে আমাৰ নচলিছিলে বা আইনাম নহ'লে নচলিছিলে। ক'ৰবাত কাৰোবাৰ বসন্ত হ'ল, কিবা হ'ল, আই দুখ লাগিলে বুলি আমাৰ আইনামে এফাকি গালেহে ভাল হয়। আমাৰ মামনি বাইদেউহঁতে ভালকৈ জানিব শীতলা নাম, বিয়ানাম ইত্যাদি আইনাম এইবিলাক। তাৰমানে বিয়া আমাৰ যিয়ে হওক, দৰা ঘৰৰে হওক লাগে, কইনাঘৰীয়ে হওক, আমি আৰম্ভণিৰ পৰা শেষলৈকে বিয়ানামেই শেষ কৰিছিলে। আৰু এই বিয়ানামবোৰৰ কাৰণে আমাৰ যিটো সামাজিক দায়বদ্ধতা সেইটো বাঢ়িছিলে। কাৰণ বিয়ানাম গাবলৈ বুলি গোপিনীসকল লগ হৈছিলে, একেলগে জাউৰীয়ে জাউৰীয়ে বিয়ানাম গাইছিলে, জোৰানাম গাইছিলে, ইমান এটা সুন্দৰ পৰিৱেশ। সেই সুন্দৰ পৰিৱেশটোৱে সেই সময়ৰ
পরিবেশটো নান্তনিক কৰি তুলিছিলে কিন্তু বৰ্তমান সেই অৱস্থা নাই বিয়া এখন খাবলৈ গ'লে ক'ৰবাৰ হোটেলত সাজ খাবলৈ যোৱাৰ নিচিনা লাগে গতিকে এই প্ৰস্তুতিটো যাতে আকৌ হওক মই তাকে প্ৰাৰ্থনা জনাইছোঁ ভগৱানৰ ওচৰত আৰু আপোনাসকলেও যদি এইটো সদায় জীয়াই ৰাখে তাৰ কাৰণে মই আপোনাসকলক আহ্বান জনাইছোঁ আৰু দ্বিতীয়তে আই নাম আমাৰ এই প্ৰচলিত এই নামবোৰ আগতে হেৰাই যাবলৈ দিব নালাগে এইবিলাক আমাৰ প্ৰচলন কৰি থাকিব লাগে আমি অকল প্ৰতিযোগিতাত গালি বা আমি সন্মিলিত হৈ ক'ৰবাত প্ৰদৰ্শন কৰিলে নহয় আমাৰ যাতে গাঁওবোৰলৈ আমাৰ যাতে বিয়াবোৰলৈ আমাৰ যাতে আই সবাহবোৰলৈ এইবিলাক যাতে গুচি যায় তাৰ বাবে মই আপোনালোকক আহ্বান জনাই মোক এই দায়িত্ব দিয়াৰ কাৰণে আপোনালোকক পুনৰবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাই মই ক'বলগীয়া সামৰণি মাৰিছোঁ ধন্যবাদ বাইদেউ অশেষ ধন্যবাদ এতিয়া মই আমাৰ বিশিষ্ট অতিথি শিৱানী বৰুৱা বাইদেউ দুআষাৰ কৈ আমাৰ এই অনুষ্ঠানটোৰ উদ্বোধন কৰিব বুলি অনুৰোধ জনাম সকলোলৈকে শ্ৰদ্ধা আৰু সেৱা জনাই এই মোক ইমান এটা ডাঙৰ দায়িত্ব দিছে এটা হেৰাই যোৱা পৰম্পৰা লোক সংস্কৃতি আইনাম আৰু বিয়ানামৰ যি কৰ্মশালা অনুষ্ঠিত কৰিছে কৃষ্টি কঠীয়া এন জি অ'ই তাৰ কাৰণে তেখেতসকল যথেষ্ট উদ্যোগ লৈ পেলাই এই অনুষ্ঠানটো কৰিছে খুব ভাল হৈছে এইবিলাক হ'ব লাগে এয়া বাইদেউৱে কোৱাৰ দৰে এইবিলাক সম্পূৰ্ণভাৱে হেৰাই গৈছে গতিকে এই গীতখিনি আমি সংৰক্ষণ কৰাৰো ব্যৱস্থা কৰিব লাগে আৰু মই এটা দেখিছোঁ এই আইনাম বিয়ানাম শিকিবলৈ অহা অৱশ্যে যথেষ্ট বয়সৰ শিক্ষাৰ্থীসকলে ইয়াত গোট খাইছে থাকে কিন্তু এই বস্তুখিনি আমি নৱপ্ৰজন্মৰ মাজলৈ নিবলৈ আমি চেষ্টা কৰিব লাগে তাৰ কাৰণে তেখেতসকলে প্ৰয়াস কৰিছে আৰু আগলৈও কৰি যাব আৰু এটা সুন্দৰ পৰিৱেশ কলপুলি আমদানি দুনৰি এই গোটেইখিনি বিয়াত ব্যৱহাৰ হোৱা এই বস্তুখিনি ইয়াত উপস্থাপন কৰিছে সকলোৱে ৰিহা মেখেলা চাদৰ পৰিৱেশন কৰি বিয়ানাম পৰিৱেশন কৰিব বা কৰিছে শিকিছে গোটেই কথাখিনি আৰু মোৰ দেখি ভাল লাগিছে আৰু আগলৈও এই কথাখিনি আকৌ কৰ্মশালা অনুষ্ঠিত কৰি এই প্ৰশিক্ষণটো দি থাকিব পাৰিলে ভাল আৰু আমি সেইখিনি ৰাইজৰ মাজলৈ নতুন প্ৰজন্মৰ মাজলৈ নিবলৈ সদায় চেষ্টা কৰাটো ভাল গতিকে আমি কৃষ্টি কঠীয়া ফলাই লৈছোঁ আৰু এই অনুষ্ঠানটোৰ উত্তৰোত্তৰ উন্নতি কামনা কৰি মই এই উদ্বোধন কৰিছোঁ বুলি ঘোষণা কৰি মই ইয়াৰ পৰা বিদায় লৈছোঁ শিৱানী বাইদেউলৈ অশেষ ধন্যবাদ আমাৰ প্ৰশিক্ষাৰ্থীসকল ইতিমধ্যে সাজু হৈছে আইনাম হৈছে মূলত আইসকলৰ নাম বসন্ত ওলাওঁতে আইনাম গোৱা হয় দুৰ্গা গোঁসানী
আইনা পরিবেশন করা হয় আর আয় সকলে সত্রিয়া সংস্কৃতির যখন জড়িত সেই সকলেও আইনাম লয়। এই আইনাম সমূহর অসমীয়া সংস্কৃতির এক অঙ্গাঙ্গী সম্পর্ক আছে। মই আমার শিল্পী সকল মঞ্চলে আমন্ত্রণ জানাইছো আপনাদেরকে এই ছটা দিনত শিকি বুঝি যিখিনি শিকিলে সেইখিনিরে যিখিনি পরিবেশন করব সেইখিনি চাওছেন আহক। Yeah.
Thank you.
লগতে আইনসমূহ শুনিলে সম্পূর্ণ রীতি নীতিরে বিয়াখনের বহুতো পর্ব থাকে। এই পর্ব সমূহ যখন গীত গা হয় সঙ্গতি রাখি সেই সমূহে হচ্ছে বিয়ানাম। এই বিয়ানাম সমূহের অর্থ সমূহে দি যায় আহিবলগা নতুন জীবনটোর আশা আর এই হয়ে যাওয়া জীবনটোর অনুভব। বিয়ানাম সমূহর আমার অসমীয়া বিয়া এখনের আরম্ভণি আর একেবারে অবিচ্ছেদ্য এই বনের অবিচ্ছেদ্য অঙ্গটি হচ্ছে জোরোণ। জোরোণত দরার গৃহর পৰা কইনার গৃহলৈ কিছু মানুষ আহে বস্ত্র অলংকার সেন্দুর আদিৰে কইনাগৰাকীক আশীর্বাদ দিয়ে। এই জোরোণত যেসমূহ বিয়ানাম পরিবেশন করা হয় সেইসমূহে হচ্ছে জোরোণর নাম। আর এতিয়া আমার শিল্পী সকলে অভিকার্থী সকলে আপনাদের আগত জোরোণর নাম পরিবেশন করব।
পানী তোলাৰ নাম আমি আগবঢ়াইছো।
নতুন জীবন এটা ধৰি দিয়াৰ প্ৰাক মুহূৰ্তত দৰা কইনাক মা হালধিৰে গা ধুৱাই সাজু কৰোৱা হয়। সেই সময়ত আয়তীসকলে গোৱা গীতসমূহ আপোনালোকে শুনিলে। তাৰ পাছত আহে আমাৰ পানী তোলা। বিয়া এখনত মাংগলিক কৰ্মৰ আন এটা গুৰুত্বপূৰ্ণ গীত হৈছে পানী তোলা। দৰা বা কইনাৰ মাকক লৈ আয়তীসকলে নদী বা ডাঙৰ পুখুৰীৰ পাৰলৈ পানী তুলিবলৈ যায় আৰু সেই পানীৰে দৰা কইনাক স্নান কৰোৱা হয়। ইয়াৰ পাছতেই দৰা বা কইনাক হোমৰ গুৰিলৈ যোৱাৰ আগমুহূৰ্তত মৰণৰ ওচৰত বহুৱাই সাজু কৰা হয় আৰু সেই মুহূৰ্তত আয়তীসকলে যিসমূহ বিয়ানাম গায় তাতেই সোমাই থাকে নতুন জীৱনৰ বাবে উপদেশ, পৰামৰ্শ, আৱেগ আৰু শুভেচ্ছা। লগতে এই গীতবোৰত প্ৰকাশ হয় অন্তৰৰ দুখ আৰু বিশ্বাস। তেনে কিছুমান গীতক লৈ আমাৰ পৰৱৰ্তী অনুষ্ঠানটো সজাই পৰাই তুলিবলৈ সাজু হৈছে আমাৰ আয়তীসকল। আমি তাই দিবা আমার সপ্তাহ।
Yeah.
Thank you.
জোনালী বৰাদেউ, ৰেখা গগৈ, প্ৰণীতা দেৱী, এইগৰাকী বাইদেউৰ শিকাৰ ইমানেই আগ্ৰহ, তেখেতে প্ৰতিদিনে শিৱসাগৰৰ পৰা আহি আমাৰ ইয়াত প্ৰশিক্ষণ লৈছিলহি বাইদেউৰ কাৰণে। নমস্কাৰ, আজি উপস্থিত আমাক আমন্ত্ৰিত অতিথিসকল আহি আমাক উৎসাহিত কৰিলে তেওঁলোকলৈ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে আমাৰ এই কৰ্মশালাখনি এইবাৰ খুব সফল হৈছে বুলি মই ব্যক্তিগতভাৱে অনুসৰণ কৰা নাই, সেইটো আমাৰ সকলো ঘৰুৱা এতিয়া ঘৰুৱা মানুহখিনি আছে সেইবাবে কৈছোঁ, কাৰণ আমাৰ অনুপস্থিতিৰ হাৰ প্ৰত্যেক দিনে খুব বেছি আৰু আমি আজিলৈকে ভালকৈ যিসকলে আজি আমাৰ মাজতে সৈতে বিছগৰাকীও হৈছিলে তাৰ পৰা ছগৰাকী পাঁচগৰাকী কালি পৰহিটো নাই, তাৰ কাৰণে আমাৰ বহুত অসুবিধা হ'ল, সেইবাবে শৃংখলাবদ্ধভাৱে আমি সামৰণি কৰিব পৰা নাই বুলি
অনুভৱ আৰু সেইকাৰণে মই ইমান সফল হৈছোঁ বুলি কৰ্মশালাখনিৰ পৰা আমাৰ কৃষ্টি পঠিয়া কাৰণ আমি প্ৰত্যেকটো অনুষ্ঠানে খুব ভাবোঁ নিজে নিজৰ মন ভাল লগাকৈ কৰোঁ শৃংখলাগতভাৱে যিমানখিনি পাৰোঁ কৰিবলৈ চেষ্টা কৰোঁ কিন্তু এইবাৰ আমি তেনেদৰে আমাৰ ফালৰ পৰা চেষ্টা ৰাখিছিলোঁ যদিও সময় সুবিধা আৰু সকলো বহুত আনুষংগিক কাৰণৰ বাবে আমি ইমান সফল হ'ব নোৱাৰিলোঁ তাৰ বাবে মই দুখিত তথাপি যিখিনি পৰিৱেশন কৰিলে তাৰ বাবে ভাল লাগিলে কাৰণ যিকেইগৰাকী আহি আছিলে খুব ফাষ্ট আৰু ছগৰাকীমান মহিলাৰে সদায় উপস্থিত আমি হোৱা দেখোঁ তেখেতসকলৰ বাবে আজি সুন্দৰভাৱে কৰ্মশালা বুলি আমি মানে সম্পন্ন হৈছে বুলি বা আজি প্ৰদৰ্শনসমূহ হৈছে বুলি আমি ক'ব পাৰোঁ তাৰ বাবে ধন্যবাদ জনাইছোঁ আৰু আমাৰ আই মাতৃসকল সকলোৰে ঘৰত অসুবিধা তাৰ মাজত সকলোৱে ইচ্ছা আছে এইটো বুজি পাওঁ কিন্তু ইচ্ছা থাকিলেও এটা সময়সীমাৰ ভিতৰত আমি উপস্থিত হোৱা বা শিকিবলৈ আগ্ৰহৰো খুব প্ৰয়োজন আৰু সেইখিনি শিকিবলৈ আহোঁতে সেইখিনি আমি মন কৰাটো আচলতে দৰকাৰ প্ৰথম দিনা সেইকাৰণে কওঁ যদি পাৰে সময়টো প্ৰথম দিনা যিদিনাখন আমাৰ আৰম্ভণি অনুষ্ঠান হৈছিলে সেইদিনাই কৈছিলোঁ যে সময়টো আপোনালোকে মেইনটেইন কৰিবৰ বাবে চাব কিন্তু উপায় নাই আৰু বিভিন্ন শাৰীৰিক অসুস্থতাও আছে বহুতৰ সেইকাৰণে আহিব পৰা নাই হয়তো এতিয়া তাৰ লগতে আমাৰ আমাৰ যিসকলে আমাৰ গোটেইকেইদিন আমাৰ ডিষ্ট্ৰিবিউটিভ সদস্য যিসকলে সদায় উপস্থিত থাকি বিভিন্ন ধৰণে সহায় সুবিধা সহযোগিতা আগবঢ়াইছে তেখেতসকললৈও আন্তৰিক কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে প্ৰশিক্ষণ ল'বলৈ অহা প্ৰত্যেকগৰাকী প্ৰশিক্ষণ ল'বলৈ অহা প্ৰত্যেকগৰাকী মহিলাকো আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ লগতে আজি আমাৰ ইয়াত আহি উপস্থিত হোৱা প্ৰত্যেকজন আমন্ত্ৰিত অতিথিক আমাৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সকলোলৈকে কলাগৰ পৰাই আগবঢ়ালোঁ ধন্যবাদ
হয় আমাৰ